Rogar por ti, Sri Omita Dagoria, Ohomaroki Honsala Prohan, Sri Pastor Judy Mohonto Dagoria, Homometo Kudibindo, Aru, Ohomaroki, E. Goroboy Mohutan Postit, Ohomaroki, Hokolu Soror, Murborom Mitro, Juan Hokon. অসম আৰক্ষীৰ 150 বছৰীয়া ইতিহাসত আজি এক গৌৰৱ উজ্জ্বল দিন অদম্য সাহস বীৰত্ব আৰু অনন্য বিজয় গাথাৰে উল্লেখযোগ্য কীৰ্তিমান স্থাপন কৰিবলৈ সক্ষম হোৱা অসম আৰক্ষী আজি এক পুনৰ নতুন সন্মানেৰে বিভূষিত হ'ল ভাৰতবৰ্ষৰ মাননীয় গৃহমন্ত্ৰী শ্ৰী অমিত শ্বাহ ডাঙৰীয়াৰ কৰ কমলেৰে আজি অসম আৰক্ষীয়ে লাভ কৰিছে সন্মানীয় ৰাষ্ট্ৰপতিৰ নিচান এয়া হৈছে জনসাধাৰণৰ প্ৰতি অসম আৰক্ষী আগবঢ়োৱা নিস্বাৰ্থ সেৱাৰ স্বীকৃতি অসম আৰক্ষীৰ প্ৰফেচনেলিজিম দায়বদ্ধতা দক্ষতা আৰু অনুশাসনৰ প্ৰতি এয়া ৰাষ্ট্ৰীয় সন্মান এই বিশেষ সন্মান লাভৰ গৰিমামণ্ডিত মুহূৰ্তত মই অসম আৰক্ষীৰ সঞ্চালক প্ৰধানকে ধৰি প্ৰতিগৰাকী নিষ্ঠাবান বিষয়া জোৱানক শলাগ লৈছো অভিনন্দন জনাইছো আৰু অসম আৰক্ষীৰ সেৱা কৰাই গৈ যোৱা প্ৰতিগৰাকী কৰ্তব্য পৰায়ণ বিষয়া আৰু জোৱানৰ প্ৰতিও মই মোৰ শ্ৰদ্ধা নিবেদন কৰিছো আজিৰ এই সন্মান প্ৰদান কৰাৰ উদ্দেশ্যে আমাৰ মাজত উপস্থিত হৈ এই অনুষ্ঠানৰ সৌষ বৃদ্ধি কৰাৰ বাবে ভাৰতবৰ্ষৰ সুদক্ষ আৰু দূৰদৰ্শী গৃহমন্ত্ৰী মাননীয় অমিত শ্বাহ ডাঙৰীয়াকো মই ধন্যবাদ জনাইছো আজি এক প্ৰকাৰ ক'বলৈ গ'লে অত্যন্ত ব্যস্ততাৰ মাজতো তেখেতে তিনিদিনীয়া কাৰ্যসূচীৰে আমাৰ মাজলৈ আহিছে আৰু কেইবাটাও কাৰ্যসূচীত অংশ লৈছে আমাৰ চৰকাৰৰ এটা বছৰ পূৰ্ণ হোৱাৰ এই স্মৰণীয় মুহূৰ্তত মাননীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াৰ উপস্থিতি আমাৰ বাবে অত্যন্ত প্ৰেৰণা আৰু আশীৰ্বাদৰ প্ৰতীক মই পুনৰ এবাৰ তেখেতলৈ মোৰ শ্ৰদ্ধা নিবেদন কৰিছো এই পবিত্ৰ মুহূৰ্তত মই সেইসকললৈকে মূৰ দুৱাইছো যিসকল অসম আৰক্ষীৰ বীৰ শ্বহীদে দেশমাতৃৰ সেৱাত নিজৰ চৰম ত্যাগ কৰি থৈ গৈছিল তেওঁলোকৰ গৌৰৱ উজ্জ্বল গাথাই অসম আৰক্ষীক সদায়ে চহকী কৰি ৰাখিব আজিৰ সমাজ উপস্থিত অসম আৰক্ষীৰ প্ৰতিগৰাকী শ্বহীদ পৰিয়াললৈ মই নমন কৰিছো প্ৰণাম কৰিছো জনসাধাৰণৰ সেৱাত উৎসৰ্গিত তথা অনন্য সাহস ত্যাগ আৰু সমৰ্পণৰ প্ৰতীক অসম আৰক্ষীৰ এক সমৃদ্ধ ইতিহাস আছে বিগত 150 বছৰে অসম আৰক্ষীয়ে বহুতো প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে অথচ অদম্য সাহস আৰু উৎকৃষ্ট ৰণকৌশলেৰে সকলো প্ৰত্যাহ্বানৰ ওপৰত অসম আৰক্ষীয়ে চমকপ্ৰদ বিজয় লাভ কৰিবলৈ সাব্যস্ত হৈছে বিগত দশকবোৰত উগ্ৰপন্থীৰ সমস্যাই কেনেদৰে ৰাজ্যৰ জনজীৱনত বিৰূপ প্ৰভাৱ এৰি থৈ গৈছে তাৰ কম বেছি পৰিমাণে আমি সকলোৱে সাক্ষী উগ্ৰপন্থী কাৰ্যকলাপৰ ফলস্বৰূপে বিগত সময়ছোৱাত বিভিন্নজনে নিজৰ আপোনজনক হেৰুৱাইছে সমাজৰ প্ৰতি দায়বদ্ধ আৰু ৰাজনৈতিক ক্ষেত্ৰখনৰ সৈতে জড়িত এগৰাকী ব্যক্তি হিচাপে আৰু অসমৰ মুখ্যমন্ত্ৰী হিচাপে আপোনজনক হেৰুওৱা বহুতো পৰিয়ালৰ কাষত মই থিয় দিছো তেওঁলোকৰ দুখৰ সমভাগী হোৱাৰ লগতে এই লোকসকলৰ প্ৰতি এক গভীৰ দায়িত্ববোধো মই অনুভৱ কৰিছিলো সমাজৰ বিভিন্ন জনৰ দৰে উগ্ৰবাদে অসম আৰক্ষী আৰু অন্যান্য নিৰাপত্তা বাহিনীৰ কৰ্মৰত ব্যক্তিৰ পৰিয়ালসমূহতো মচিব নোৱাৰা শোকৰ চাপ এৰি থৈ গৈছে উগ্ৰপন্থী সংগঠনৰ তুলনাত প্ৰচুৰ সংযমেৰে চৰম পৰিস্থিতিটো কাম কৰা
পেশাদারী আৰু দায়বদ্ধ আৰক্ষী বাহিনীটোৰ বহুতো সীমাবদ্ধতা থাকে। তৎসত্ত্বেও এই কথা স্বীকাৰ কৰিবই লাগিব যে সকলো প্ৰত্যাহ্বান আৰু সীমাবদ্ধতাৰ মাজতো অসম আৰক্ষীৰ কাৰ্যকুশলতা সদায় অদ্বিতীয়। সকলো সীমাবদ্ধতা সত্ত্বেও প্ৰতিবাৰেই উগ্ৰপন্থীৰ ওপৰত অসম আৰক্ষীয়ে বিজয় সাব্যস্ত কৰিবলৈ সক্ষম হৈছে। ইয়াৰ অন্তৰালত আছে অসম আৰক্ষীৰ কৰ্মৰত প্ৰতিগৰাকী বিষয়া জোৱানৰ প্ৰচণ্ড মনোবল, উদ্যম আৰু উগ্ৰপন্থীৰ বিৰুদ্ধে জয়ী হোৱাৰ তেওঁলোকৰ দৃঢ় সংকল্প। ইয়াৰ বাবে আৰক্ষীৰ বহু বীৰ জোৱানে চিৰকাললৈ আমাৰ মাজৰ পৰা আঁতৰি গৈছে। ভাৰত ৰত্ন ডক্টৰ সুধাকণ্ঠ, ডক্টৰ ভূপেন হাজৰিকাৰ অমৰ সৃষ্টি, কত জোৱানৰ মৃত্যু হল, সেই শীৰ্ষক গীতিৰ এটি শব্দ এই মুহূৰ্তত মোৰ মনলৈ আহিছে। প্ৰতি জোৱান ৰক্তৰে বিন্দু হল সাহসৰ অনন্ত সিন্ধু, সেই সাহসৰ দুৰ্জয় লহৰে যাচিলো প্ৰতিজ্ঞা জয়ৰে। অসম সীমাও মে বাবজুদ লগভগ হাৰ পাৰ আসাম পুলিচ উগ্ৰবাদীৰ ওপৰত জিত হাসিল কৰাৰ মে সফল ৰহি হে। ইছকা কাৰণ আসাম পুলিচ কে চেহৰাত অধিকাৰী আৰু জোৱানো কা প্ৰবল মনোভাৱ, উৎসাহ আৰু দৃঢ় সংকল্প। আপনে কৰ্তব্য কো পালন কৰতে হুৱে আসাম পুলিচ কে কোই বীৰ অধিকাৰী আৰু জোৱানো নে আপনে প্ৰাণো কা বলিদান দিয়া হে। ইস মৌকে পৰ মুজে ভাৰত ৰত্ন ডক্টৰ ভূপেন হাজৰিকা দ্বাৰা ৰচিত কত জোৱানৰ মৃত্যু হল শীৰ্ষক এই গীত কি পংক্তি ইয়াদ আ ৰহা হে। ভূপেন হাজৰিকা জীয়ে গায়া থা হৰেক জোৱান কে ৰক্ত কি বুন্দ, বাণী সাহস কি অনন্ত সিন্ধু, সাহস কি এ মজবুত লহৰুনে প্ৰতিজ্ঞালে বিজয়ী কি। অসম আৰক্ষীৰ অনন্য সাহস আৰু নিশ্চয় এই বাহিনীৰ সকলো প্ৰতিকূলতা অতিক্ৰম কৰি প্ৰতিপক্ষৰ ওপৰত বিজয় সাব্যস্ত কৰিবলৈ আৰু নিজ লক্ষ্যত উপনীত হবলৈ মনোবল দিছে। এই অদমনীয় সাহস আৰু মনোবলৰ বাবে কৰ্মক্ষেত্ৰত বহু মূল্যৱান জীৱন হেৰাই যোৱাৰ পিছতো অসম আৰক্ষীয়ে সাহসেৰে মূৰ তুলি শান্তি প্ৰতিষ্ঠাৰ যাত্ৰাত অবিৰাম গতিৰে আগুৱাই যাবলৈ সক্ষম হৈছে। আজি মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু মাননীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াৰ দূৰদৰ্শী নেতৃত্ব আৰু বলিষ্ঠ পদক্ষেপৰ বাবে অসম তথা উত্তৰ পূবলৈ শান্তিৰ পৰিৱেশ উভতি আহিছে। অসম আৰক্ষীকে ধৰি বিভিন্ন সামৰিক আৰু অৰ্ধসামৰিক বাহিনীৰ তৎপৰতাত উগ্ৰপন্থীসমূহে উগ্ৰপন্থা ত্যাগ কৰিছে। চিভিল ছচাইটিয়ে এই ক্ষেত্ৰত বহুমূলীয়া অৱদান আগবঢ়াইছে। 2020 চনত স্বাক্ষৰিত বড়ো শান্তি চুক্তিৰ ফলত বিগত বৰ্ষৰ জুলাই মাহত উগ্ৰপন্থীসকলে অস্ত্ৰ সম্বৰণ কৰি মাতৃৰ বুকুলৈ পুনৰ উভতি আহিছে। বিগত বৰ্ষৰ ছেপ্টেম্বৰ মাহত ঐতিহাসিক কাৰ্গিল চুক্তি স্বাক্ষৰিত হৈছে। যোৱা 28 এপ্ৰিলত মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কাৰ্যালয়ত উপস্থিত হৈ এই শান্তি চুক্তিৰ নতুন গতি প্ৰদান কৰিছে। ডিমা হাছাও জিলাৰ সকলো উগ্ৰপন্থী সংগঠনে অস্ত্ৰ পৰিহাৰ কৰি শান্তিৰ পথত খোজ দিছে। কেন্দ্ৰীয় চৰকাৰে 1990 চনৰ পৰা বৰ্তি থকা সেনা বাহিনীৰ বিশেষ ক্ষমতাই অসমৰ 23খন জিলাৰ পৰা সম্পূৰ্ণৰূপে প্ৰত্যাহাৰ কৰিছে। মই গৃহমন্ত্ৰী অমিত শ্বাহজীক ধন্যবাদ দেতা চাহতা হু কি উনকা মাৰ্গদৰ্শন কে কাৰণ আজ আসাম মে শান্তি লৌট কে আয়া হে আৰু ভাৰত চৰকাৰ নে আসাম কা কুল 7% ইলাকা আছে আপসা প্ৰত্যাহাৰ কৰতে হুৱে ইয়ে জো শান্তি কা এক জো গতি হে ইসো এক নতুন গতি প্ৰদান কিয়া হে। ৰাজ্য চৰকাৰ গঠন হোৱাৰ সময়ত আমি ঘোষণা কৰিছিলোঁ আমাৰ চৰকাৰৰ লক্ষ্য আৰু উদ্দেশ্য হৈছে অসমক দেশৰ অন্যতম উন্নত ৰাজ্য হিচাপে গঢ়ি তোলা। এই লক্ষ্যত উপনীত হোৱাৰ ক্ষেত্ৰত সবাতোকৈ প্ৰয়োজনীয় উপাদান হৈছে ৰাজ্যত অপৰাধ মুক্ত পৰিৱেশ গঢ়ি তোলা আৰু জনসাধাৰণৰ বিকাশৰ
প্রক্রিয়া সক্রিয় অংশীদার হওয়া সন্ত্রাসবাদের মোকাবিলা করার সমান্তরালভাবে অপরাধী ড্রাগস মাফিয়া আর সকল ধরনের মধ্যভোগীর বিরুদ্ধে শূন্য সহনশীল মনোভাব অবলম্বন করার বাবে মানে আরক্ষীক আহ্বান জানাইছিল। আরক্ষীয়ে অপরাধমুক্ত ড্রাগসমুক্ত গড়ার বাবে নিয় বিচ্ছিন্নভাবে অপরাধ আর অপরাধীর বিরুদ্ধে অভিযান চলাই আছে। বিগত একটা বছরে ড্রাগস সরবরাহকারীর বিরুদ্ধে অভিযান চলাই আরক্ষীয়ে 2834টা গোচর পঞ্জীয়ন করার 4838 জনক গ্রেপ্তার করেছে আর প্রায় 550 কোটি টাকার ড্রাগস জব্দ করেছে। সেইদরে মানব সরবরাহকারী শিকার হওয়া 250 জনক উদ্ধার করেছে। চোরাং গো সরবরাহের বিরুদ্ধে সক্রিয়তার পদক্ষেপ লই 992 জনক গ্রেপ্তার করেছে। অপরাধ আর অপরাধীর বিরুদ্ধে আরক্ষীয়ে শূন্য সহনশীলতার লওয়া পদক্ষেপের ফলত আজি রাজ্য সংগঠিত অপরাধের হার প্রতি লাখ জনসংখ্যা 344 222 নামি আহিছে। আরক্ষীয়ে স্পষ্ট বার্তা প্রেরণ করেছে সভ্যতা সংস্কৃতির এই স্বর্গভূমি অপরাধীর কোনো স্থান নাই। গৃহমন্ত্রী আতঙ্কবাদ কে খিলাফ লড়াই লড়নে কে সাথ হি অপরাধীয় কো ড্রাগস মাফিয়া আর সভি প্রকার কে মধ্যভোগীয় কে খিলাফ মেনে আসাম পুলিশ কো জিরো টলারেন্স কা রুখ আপনানে কে লিয়ে আহ্বান কিয়া থা। আসাম পুলিশে অপরাধ মুক্ত ড্রাগস মুক্ত আসাম কে নির্মাণ কি কার্য আপনে হাথ মে লিয়ে থে। আসাম পুলিশে অপরাধ আর অপরাধীয় কে খিলাফ আপনি লড়াই আজ ভি জারি রাখি হে আর আগে ভি জারি রাখেগা। পিছলে এক সাল মে ড্রাগস তস্করোঁ কে খিলাফ অভিযান চালাতে হুয়ে আসাম পুলিশে 2834 মামলে দর্জ কিয়া হে আর ইসে জুড়ে 4838 লোগোঁ কো গিরফতার কিয়া হে আর লগভগ 550 करोड़ रुपए का ड्रग्स भी जब्त किया है। इसी के साथ मानव तस्करी के शिकार हुए 250 लोगों को भी बसाया है। असम पुलिस ने गौ तस्करी गौ माता का तस्करी का खिलाफ कार्रवाई करते हुए इससे जुड़े 992 लोगों को गिरफ्तार किया है। अपराध और अपराधियों का खिलाफ असम पुलिस द्वारा लिए गए शून्य सहनशीलते का परिणाम स्वरूप आज असम राज्य में अपराध का दर 387 प्रति लाख जनसंख्या से घटकर 222 प्रति लाख जनसंख्या पर आ गए है। असम पुलिस से आपका मार्गदर्शन से एक स्पष्ट संदेश दिया है कि सभ्यता संस्कृति का ये पवित्र धरती असम में अपराध और अपराधियों का कोई स्थान नहीं है और स्थान नहीं हो सकता है। आरक्षी बाहिनी नतून प्रतिपदन आरक्षी आधुनिकीकरण को गुरुत्व काम बोझा हाँ कर राज्य आरक्षी थाना दूटा शिफ्ट काम करारे परिकल्पना आरक्षी लोकर आवास निर्माण विभिन्न बेटेलियन निजुक्त आरक्षी कर्मी পরিয়ালের সঙ্গে সময় কটাবল এমাহর বিশেষ ছুটি আর আমি পেশাদারী কমান্ডো বেটেলিয়ন গড়ি তুলিছ। রাজ্য সাতখন ফরেন্সিক পরীক্ষাগার নতুনক স্থাপন করার পদক্ষেপ লওয়া হয়েছে। আরক্ষীর গৃহ আর বাসস্থানের বাবে আমি একটা বিশাল কর্মযজ্ঞ আরম্ভ করেছো যাতে আরক্ষীর হাউসিং স্যাটিসফ্যাকশন আমি নিরন্তরভাবে উন্নত করব পারো। দেরগাঁওর আরক্ষীর প্রশিক্ষণ মহাবিদ্যালয় এক বিশ্বমানের আরক্ষী একাডেমিলে উন্নতি করার বাবেও আমি চেষ্টা করেছো। শ্রদ্ধার পুলিশের জওয়ান সকল আর বিষয়াসকল ভারতের রাষ্ট্রপতিয়ে আজি আরক্ষীক সম্মানীয় নিশান প্রদান করলে আমি গৌরবান্বিত যে এই নিশান প্রদান করবলে গুয়াহাটিলে ভারতের সম্মানীয় গৃহমন্ত্রী অমিত শাহ ডাঙরিয়া নিজে আহি
অসম আৰক্ষীক এই গৌৰৱৰ প্ৰতীক আৰক্ষীৰ নিচান প্ৰদান কৰিছে আৰক্ষীৰ বীৰাংগনাসকল বীৰসকল অফিচাৰসকল মই আপোনালোকক এটাই অনুৰোধ কৰিম মই এনে এটা অসম আৰক্ষী বিচাৰিছো যি অসম আৰক্ষীক প্ৰতিজন ৰিক্সা চালক প্ৰতিজন ঠেলা চালক আৰু প্ৰতিজন কপালৰ ঘাম মাটিত পেলাই কাম কৰা আমাৰ দৰিদ্ৰ আৰু নিম্ন মধ্যবিত্ত লোকে নিজৰ বন্ধু বুলি গণ্য কৰিব পাৰে ৰিক্সা চালকৰ মূৰত লাঠিৰ মাৰ কোবোৱা অসম আৰক্ষী আমাক নালাগে তেওঁলোকক মৰমেৰে তেওঁলোকৰ সমৰ স্বীকৃতি দিয়া এটা আৰক্ষী বাহিনী আমাক লাগে আমাক এনেকুৱা এটা আৰক্ষী বাহিনী লাগে যি মোৰ মা আৰু মোৰ ভণ্টিয়ে ৰাতি দুটা বজাতো থানালৈ যাব পাৰে কোনো এজন মদ খোৱা মানুহে বাইদেউ আৰু মাসকলক সাক্ষাৎ নকৰে চৌব্বিশ ঘণ্টাই অসম আৰক্ষীয়ে অসমৰ জনসাধাৰণৰ সেৱাৰ বাবে চৌব্বিশ ঘণ্টাই কাম কৰে আৰু তেনে আৰক্ষী বাহিনীৰ অংগুৰ যোৱা এটা বছৰত হৈছে কভিডৰ সময়ছোৱাত অসম আৰক্ষীয়ে আগবঢ়োৱা নিৰলস সেৱাই অসম আৰক্ষীক অসমৰ প্ৰতিজন লোকৰ হৃদয়ত স্থান দিবলৈ সক্ষম হৈছে যোৱা এবছৰত এক্সিডেণ্টৰ ৰিপৰ্টে হওক অপৰাধৰ তদন্তই হওক কাৰোবাৰ সতীত্ব হৰণ কৰা মা বোৱাৰী আৰু কন্যাসকলৰ কাষত থিয় হৈ আৰু অপৰাধীৰ বিৰুদ্ধে শূন্য সহনশীলতাৰ নীতি লৈ অসম আৰক্ষীয়ে জনসাধাৰণৰ হৃদয় স্পৰ্শ কৰিব পাৰিছে মই অসম আৰক্ষীৰ এই গৌৰৱ উজ্জ্বল মুহূৰ্তত আপোনালোকক অনুৰোধ কৰিম অপৰাধ আৰু অপৰাধীৰ বিৰুদ্ধে প্ৰতি মুহূৰ্ততে শূন্য সহনশীলতা অপৰাধ আৰু অপৰাধীৰ লগত আমাৰ সম্পৰ্ক নাই অসমৰ এই পবিত্ৰ ভূমিৰ পৰা মা কামাখ্যা আৰু শংকৰদেৱৰ পবিত্ৰ ভূমিৰ পৰা আমি অপৰাধ আৰু অপৰাধীক মুক্ত কৰিম আৰু তাকে কৰিবলৈ যাওঁতে কৰ্তব্য পথত অহা সকলো বাধা আমি উফৰাম আৰু অসমক এখন আমি শান্তিৰ অসমলৈ নিৰ্মাণ কৰিম আৰু যেতিয়া দৰিদ্ৰ লোক পিছপৰা লোক সমাজৰ নিষ্পেষিত আৰু শোষিতজন আমাৰ সন্মুখত আহিব তেওঁলোকক ন্যায় প্ৰদান কৰাই হ'ব আমাৰ সৰ্বোচ্চ কৰ্তব্য আমাৰ সৰ্বোচ্চ ধৰ্ম গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াৰ সন্মুখত আমি সেই আশ্বাস তেখেতক প্ৰদান কৰিছো গৃহমন্ত্ৰী জিকা চামনে মে আসাম আৰক্ষী কা আৰছে মে ইয়ে এছুৰেন্স দেনা চাহতা হুঁ कि अगले चार साल में आसाम आरक्षी को हम लोग मिल के ऐसे बनाऊंगा कि आसाम में कोई क्राइम और क्रिमिनल का जगह नहीं होगा गरीब और मेरा माँ बहन आसाम आरक्षी का सबसे करीब संपर्क में आएगा अपना माँ का जैसा आरक्षी मेरा माँ को सम्मान करेगा मेरा बेटी को अपना बेटी जैसा सम्मान करेगा और समाज का हर दरिद्र लोगों को सम्मान पूर्वक व्यवहार करेगा उनको न्याय देगा आसाम से हम उग्रवाद का खिलाफ लड़ते रहूंगा साथ साथ में शांति का प्रक्रिया भी चलाते रहूंगा यही जो सब बोलते बोलते हुए मैं गृह मंत्री जी को धन्यवाद देना चाहता हूँ कि आज यहाँ आके आप आसाम आरक्षियों को जो सम्मान दिया ये आगे वाला पीढ़ी हमेशा याद रहेगा और आपको हमेशा नमन करते रहेगा कि आसाम आरक्षियों को आप इतना बड़ा सम्मान से सजाया है बहुत बहुत धन्यवाद मैं आशा करता हूँ कि आप हमारा ऊपर हमेशा अपना आशीर्वाद रखेगा मार्गदर्शन देते रहेगा और आसाम को भारत के एक विकसित राज्य में ले जाने में आप हमेशा हमारे प्रेरणा का स्रोत बनेगा बहुत बहुत धन्यवाद जय हिंद वंदे मातरम सुशृंखलित অসম শান্তিপূর্ণ অসম গঢ়ার বাবে রূপান আজি তিনিখন গ্ৰন্থ উন্মোচন কৰা হ'ব উন্মোচন কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াই তেখেতক আমি অনুৰোধ জনাইছো প্ৰথমখন গ্ৰন্থ হৈছে প্ৰাউড লিগেচি